মৰ্নিং ৰাতিপুৱা শুই উঠি চাহকাপ নাপালে ভালেই নালাগে এই চাহকাপ এতিয়া খালো মানে তেতিয়াহে ভাল লাগিছে আৰু এতিয়াহে মোৰ ৰাতিপুৱাটো আৰম্ভ হ'ব তেতিয়াহ'লে হেল্ল' এভৰিওৱান মই ৰিজু আৰু মই নিৰঞ্জন এণ্ড ৱেলকাম টু আৱাৰ চেনেল অসমীয়া কাপল আজি আমি আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ বহুত দিনৰ মূৰত আৰু আজি ৰাতিপুৱা আমি ব্লগটো আৰম্ভ কৰি দিলোঁ চাহ আৰু ব্ৰেডৰ লগত এতিয়া আছে ৰাতিপুৱাৰ 7:00 আৰু আমি এতিয়া চাহ খাই আছোঁ আজি ব্লগটো বনোৱাৰ কাৰণ হৈছে এটা নতুন বস্তু আনিছোঁ আমি এমেজনৰ পৰা আৰু সেইটো হৈছে এটা বাৰ্বিকিউ গ্ৰিল আমি এক্সাইটেড হৈ আছিলোঁ মানে এইটো আনবক্সিঙো মানে কৰিছোঁ এনে ওপৰৰ পৰা চাইছোঁ আৰু কিন্তু ভালকৈ ওলাই মেলি চোৱা নাই বস্তুটো কেনেকৈ বনাব পাৰি ক'ত কি কৰিব লাগে আৰু আইডিয়াও নাই একো কাৰণ আগতে এইবিলাক বনায়ো পোৱা নাই গতিকে আজি ব্লগটো বনালোঁ ভাবিছোঁ যিহেতু ফাৰ্ষ্ট টাইম বনাই আছোঁ গতিকে ব্লগ এটাও হৈ যাওক আৰু আপোনালোকক দেখাওঁ আমি কেনেকৈ বনালোঁ মানে আমি নিজে ট্ৰাই কৰিম আৰু যদি ছাকচেছ নহয় তেতিয়া ব্লগটো নাহিবও পাৰে যদি খাই বেয়া লাগে বা মাংস বোলে পুৰি গ'ল তেতিয়া আমি ব্লগটো নিদিওঁ আৰু আৰু যদি ভাল লাগে দেখাত ধুনীয়া লাগে তেতিয়াহ'লে ব্লগটো আহি যাব আৰু বাৰ্বিকিউ বনাব মানে প্ৰথমতে মেৰিনেশ্যন কৰিব লাগিব আৰু যিহেতু আজি আমাৰ অফিচো আছে আমি অফিচতো যাব লাগিব 10:00 বজাত ভাবিছোঁ সেইকাৰণে ৰাতিপুৱাতে আমি মেৰিনেশ্যন কৰি থৈ দিম আৰু ইভিনিং আহি কিনে বনাম এনে মেৰিনেট কৰোঁতে গোটেই ৰাতি মেৰিনেট কৰিব লাগে কিন্তু আমি আজি দিনতে মেৰিনেট কৰিম মানে ৰাতিপুৱা কৰিম 8 ঘণ্টা 9 ঘণ্টামান হ'ব মেৰিনেশ্যন তাৰপিছত গধূলি আহি কিনে বাৰ্বিকিউটো বনাম তেতিয়াহ'লে আমি চাহটো খাই লওঁ জলদি জলদি তাৰপিছত মেডিটেশ্যনটো কৰিম আৰু আপোনালোকক দেখাম বাৰ্বিকিউ কাৰণে আপুনি হয়তো হাৰ্দি থকা মাংস ল'ব পাৰে আৰু নাইবা আপুনি ফাইবাৰৰ নিচিনা ল'ব পাৰে মানে অকল যিখিনি মাছল সেইখিনি বাকী এনেকুৱা লিভাৰ তেনেকুৱাবিলাক নল'ব লগতে এইটো নল'ব মইতো কচকচ বুলি কওঁ মাংস ছিলেকশ্যন হৈ গ'ল বাৰ্বিকিউ কাৰণে আৰু নেক্সট আমি কি কৰিম জিৰা মচলা ধনিয়া মচলা নিমখ তাৰপিছত হালধি তাৰপিছত ৰেড চিলি পাউডাৰ কাশ্মীৰী মিৰ্চ হয়নে তাৰ লগতে আদা নহৰু পেষ্টো দিব লাগিব মই অলৰেডি আদা নহৰু পেষ্ট বনাই লৈছো তাৰ লগত আৰু এটা বস্তু দিব লাগিব সেইটো হৈছে লগতে দিব লাগিব দৈ কাৰণ দৈত কি থাকে ইষ্ট থাকে আৰু ইষ্টে আমাৰ মাংসখিনি গৰম কৰি দিব গোটেই মচলাখিনি দি ললোঁ তাৰপিছত লাষ্টত আহি গৈছে এইটো দৈ আৰু মোৰ চবতকৈ ভাল লগা বস্তুটো হৈছে যেতিয়া মই খোৱা বস্তু বনাওঁ নিৰঞ্জনকো মোৰ লগতে ৰাখি থৈ দিওঁ যাতে মই মাজে সময়ে টেষ্ট কৰিব পাৰোঁ কিন্তু আজিৰ বস্তুটো এতিয়া টেষ্ট কৰিব নোৱাৰিম সেইকাৰণে মোৰ দুখ আৰু আজিৰ বস্তুটো গধূলিহে টেষ্ট কৰিব পাৰিব আৰু ভাল লাগে যেতিয়া নেকি দুয়োটাই মিলি একেলগে কামখিনি কৰা হয় খুবেই ভাল লাগে আজি বনোৱা টাইমত নিৰঞ্জনো মোৰ লগত আছে যিহেতু সি ভিডিঅ' বনাব লাগিব আৰু সেইকাৰণে মই ভাবিছোঁ আজিৰ পৰা মই যিয়ে বস্তু বনাওঁ তেতিয়া মই ভিডিঅ' কৰিম কাৰণ তেতিয়া নিৰঞ্জনে মোৰ লগত থাকিব এনি টাইম মই অকলে বনাই থাকিব নালাগে আৰু মোবাইল টিপি শুই থাকো এনে নহ'লেতো মোবাইল টিপি থাকে সেইকাৰণে আজি ভাবিছোঁ যিয়ে বনাওঁ আজিৰ পৰা ব্ৰেকফাষ্ট বনাওঁ লাঞ্চ বনাওঁ ডিনাৰ বনাওঁ চবতে নিৰঞ্জন মানে মই ভিডিঅ' বনাম আপোনালোককো দেখাম লগতে নিৰঞ্জনো সেই মানে বাহানাতে থাকিব আৰু মোৰ লগত ভাল আইডিয়া কৰিছা এই মচলাখিনি দিয়া হৈ গ'ল এতিয়া কি দিলোঁ গাখীৰ দিলোঁ গাখীৰ নহয় দৈ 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 দিলোঁ আৰু এটা বস্তু এইটো কি হয় সেইটো হৈছে এইটো এইটো আমি এমাজনৰ পৰা কিনিছিলোঁ এইটো মানে মচলা হয় আৰু এইটো খুবেই টেষ্টি বাৰ্বিকিউ নাজানো এইটো মচলাটো দিয়া স্পাইচ মিক্স বুজিছোঁ এইটো মানে বাৰ্বিকিউ বাৰ্বিকিউ চেণ্ট আহিব আৰু গ্ৰিলত বনাব গৈ আছো কেনেকুৱা এটা এক্সাইটমেণ্ট মানে সাংঘাতিক আৰু মাংসটো থৈ দিলোঁ ইয়াতে এতিয়া আৰু এতিয়া মই ফ্ৰেছ হৈ কিনে অফিচ যাব ওলাওঁ হেই গাইজ আকৌ এবাৰ আমাৰ চেনেললৈকে ৱেলকাম কৰিলোঁ
তেতিয়া আমি মেরিনেট কৰি মাংসখিনি ফ্রিজত ৰাখি গলো আৰু আমি অফিচলে গুচি গলো ভিডিও কৰা নহল কাৰণ বহুত দৌৰাদৌৰি লাগি গল আমাৰ আচ্ছা আকৌ অফিচ কৰি অফিচৰ পৰা আহিলো দুজনে অফিচৰ পৰা অহাৰ পিছত আমি ভিডিও কৰা নহল অকণমান ৰেষ্ট ললো আৰু এতিয়া সময় হৈছে গধূলি 7টা আৰু ভাবিছো এতিয়া আমি মাংসটো কৰিম বুলি লগতে আপোনালোকেও দেখাম আৰু ইয়াতে যোগাৰ কৰি আছে এইটো দেখাই দিবা নেকি আমি এমাজনৰ পৰা এটা বস্তু কিনিছিলো মাংস পুৰি খোৱা এইটো কিন্তু তুমি ব্লাৰ হৈ আছা আগলৈ আহিব লাগিব ঠিক আছে বাৰু বেক কেমেৰাৰে মই ভালকৈ দেখাই দিম আৰু এতিয়া অকণ অকণ আজি মানে তিনিদিনৰ পৰা ইমান ৰ'দ দি আছে ইমান গৰম লাগিছে মই ভাবিছিলোঁ মাজতে কেইদিনমান বহুত বৰষুণ দিছিলে মই ভাবিছিলোঁ চাগে শিলচৰত মানে ঠাণ্ডা আহিলে কিন্তু এই তিনিদিন এনেকুৱা গৰম দিছে অৱস্থা বেয়া কৰি দিছে কিন্তু আজি অকণ বৰষুণ দিছে সেইকাৰণে খুবেই ভাল লাগিছে আৰু বৰষুণৰ বতৰত মাংস পুৰি খোৱাৰ কিমান মজা হ'ব পাৰে আপোনালোকে নিজে এবাৰ ভাবি চাবচোন আমাৰ এতিয়া মজা হ'ব গৈ আছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব দেই একেবাৰে চাব ন বৰ ঘামি জামি অৱস্থা বেয়া হৈ গ'ল কাৰণ ইউটিউবৰ ভিডিঅ' কৰিলে ফেনখন অফ হৈ থাকিব লাগে নহ'লে হৈ যায় নয়েজ ঠিক আছে তেতিয়াহ'লে আমি এতিয়া বনাওঁ বেছি দেৰি কৰিব নোৱাৰোঁ কাৰণ অলৰেডি আমাৰ মুখৰ মানে জিভাৰ পানী পৰি আছে খাব মন গৈ আছে এতিয়া আমি বনাওঁ আৰু ন আৰম্ভ কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো কিনিছিলোঁ আমি এমাজনৰ পৰা আৰু এইটোৰ নাম হৈছে বাৰ্বিকিউ গ্ৰিল আৰু আমি দৰজাৰ সন্মুখত বস্তুটো পাতিছোঁ কাৰণ ইয়াতে যিটো জুই ধৰিম নহ'লে ৰুমৰ ভিতৰত একেবাৰে ধোঁৱা ধোঁৱা হৈ যাব সেইকাৰণে আমি ইয়াতে দৰজাৰ ওচৰত ধুনীয়াকৈ পাৰি থৈছোঁ মহ সোমাইছে কিন্তু উপায় নাই ৰুমৰ ভিতৰত বেছি ধোঁৱা কৰিব নোৱাৰোঁ ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ আহি আছে লগতে ভালো লাগিছে বৰষুণৰ টোপালৰ মাতবিলাক শুনি আছো মজা লাগিব আৰু ন এইটো বস্তু জ্বলাব লাগিব জ্বলাবৰ কাৰণে আমাক লাগিব কয়লা আৰু এইকেইটা দিছে লগত আমি নতুনকে লৈছো আৰু পৰ্টেবল এটা নেকি একদম সৰু বিন্দাছ আমি দাঙি লৈ যাব পাৰিম কৰবাত ধৰিলো আমি পাৰ্টি কৰিব বিচাৰিছো বাহিৰত আৰু আমি মাংস পুৰি খাব মন গৈ আছে সদায়তো ৰেষ্টুৰেণ্টত খাব মন নাযায় ন মাজে মাজে ঘৰত বনাওঁ জংঘলত বোলে গৈ পিনে মা খাইছো ন তেতিয়া আমি এইটো লৈ যাব পাৰিম ধুনীয়া দাঙি লৈ যাব পাৰিম লগতে কেইডোখৰমান কয়লা লৈ যাম কয়লাটো আনিছো কয়লা আনিব লাগিব আমি কয়লা আনিছো মই এতিয়া কয়লা লৈ আহোঁ কয়লাও মানে সাংঘাতিক আৰু খোলা কয়লা নাপায় ইয়াত আনিব লগা হৈছে এই মস্ত বস্তা এটা যাব ন বাপৰে সেইকাৰণে মই চোৱা নাই দিয়া যেনেকুৱা দিয়া দিলেই হ'ল তেতিয়াহ'লে বাৰ্বিকিউ বনাই দিওঁ আৰু আজি চবতকৈ আমি এক্সাইটেড এইটো কাৰণে কাৰণ আজি আমি প্ৰথমবাৰৰ কাৰণে ঘৰত বাৰ্বিকিউ বনাই আছো হয় নেকি বনাই বৰাৰ জুই লাগি গ'ল ধুনীয়াকৈ বেছিয়ে লাগি গ'ল এতিয়া মই গ্ৰিলখনত আৰু এই শলাকেইডালত তেল লগাই ল'ম যাতে মাংসখিনি লাগি নধৰে হয় নেকি আৰু কি কি কৰিব কোৱাচোন তাৰপিছত এটা মাংস ভৰাই দিম তাৰপিছত ইয়াত বহাই দিম সেইকাৰণে তেল লগাই ল'লোঁ আৰু এতিয়া মই লগাম এইখন গ্ৰিলখনত
আর আমার জুইটো রেডি হয় নাই এতিয়াও মানে বেশি আছে আৰু এটা কথা মই ক'ব বিচাৰো ইয়াতে বেলেগে মন কৰিছে নাইবা যে ৰাতিপুৱা মই যোনটো টি শ্বাৰ্ট পিন্ধিছিলোঁ সেইটো টি শ্বাৰ্ট পিন্ধি আকৌ আহিলোঁ কিন্তু ৰিজে নতুন দাদা পিন্ধি আহিছে আমি ল'ৰাবোৰ কাৰণে এনেকুৱাই এটা টি শ্বাৰ্টে পিন্ধো ময়ো এটা কথা ক'ব বিচাৰোঁ এই টি শ্বাৰ্টটো নিৰঞ্জনৰে হয় সেইকাৰণে সি শুনাব বিচাৰিছে যে মই নিৰঞ্জনৰ টি শ্বাৰ্ট পিন্ধি ভিডিঅ' ওলাইছোঁ কিন্তু একো নাই বাৰু মোৰ এনেও মানে নাজানো টি শ্বাৰ্ট পিন্ধি ভাল লাগে কাৰণ সৰু থাকোঁতে মই যেতিয়া সৰু আছিলোঁ তেতিয়া মই দেউতাৰ টি শ্বাৰ্ট পিন্ধিছিলোঁ নাইবা শ্বাৰ্ট এনেকৈ পিন্ধিছিলোঁ মানে মাহঁতেও জানেই আৰু এইটো দেউতা মাহঁতেতো মোৰ এনেও ভিডিঅ' চাই চালে চাগে মনত পৰিব মই সৰুতে মা দেউতাৰ শ্বাৰ্ট আৰু টি শ্বাৰ্ট পিন্ধি খুবেই ভাল পাইছিলোঁ লগতে মই গেঞ্জিও পিন্ধিছিলোঁ মই আগতে হোষ্টেলত থাকোঁতে যেতিয়া মই ঘৰত যাওঁ তেতিয়া মই ভাইটিৰ টি শ্বাৰ্ট পিন্ধি ঘৰত থাকোঁ আৰু আৰু সি মোক যেতিয়া গালি দিয়ে মানে তোৰ কি নিজৰ কাপোৰ নাই নেকি তই যে মোৰ টি শ্বাৰ্ট পিন্ধি থাক কিন্তু মোৰ যে ভাল লাগে পিন্ধি কিনে আৰু এতিয়া নিৰঞ্জনৰ টি শ্বাৰ্ট পিন্ধো মনে মনে আছে যে কষ্ট হৈছে আমাৰ জুই প্ৰায় হৈ গৈছে আৰু শেষৰ অকণ ৰিজু অকণমান বিচি দিছে ৰিজু মুখখন দেখা দেখিলে গম পায় তাই কিমান কষ্ট হৈছে যা বুলি ক'লে গুচি যাব তলৰ সেইটো নুচুবা গোন্ধ আহিছে আমাৰ ভাল লাগিছে মজা লাগিছে স্মেলটো ক'ৰবাত ধাবাত থকা টাইপ লাগিছে তান্দুৰী ধাবাত ন পুৰা একচুৱেলি তান্দুৰী সেয়াটো দিছোঁ যে এইটো কাৰণে চাগে মোৰ চাটনিত হ'ব আজি বিলাহী আদা নহৰু আৰু শুকান জলকীয়া আৰু কেঁচা জলকীয়া আছে দুটামান কিন্তু নিজে মনে মনে খাই আছে ইয়াত মজা হয় আৰু চাইজ চাইজ দিছে নাই মই লৈছো এইটো তাই লৈছে ইমান মস্ত তান্দুৰী ঘৰতে খাম নে কি কোৱা অকল দিয়া নাই অকল জলকীয়া দিছো
Video recha? Mm.